Welcome to my channel Innovation Aadhaar. তো দোস্ত মই আজি এটা বেলেগ টপিকৰ ওপৰত ভিডিঅ' বনাইছোঁ। বহুত দিন ধৰি ল'ৰা ছোৱালীবোৰে এটা প্ৰব্লেম পাই আছে, সেইটো হ'ল এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন। সো মই এইটো ভিডিঅ' বনাইছোঁ কেনেকৈ আমি এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন আধাৰ বেছড কৰিব পাৰোঁ। সো যদি আপোনালোকে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই আৰু কৰিব বিচাৰিছে, সো মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰে। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই অলপো হেল্প পাইছে, তো প্লিজ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো যাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন আগতে আছে এখন কাৰ্ড অফলাইন আৰু ভেলিডিটিও আছে, সো সিহঁতে এই ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। সেইটো যাৰ আধাৰ আছে আধাৰ বেছড। মই ইয়াতে দেখাব বিচাৰিছোঁ ৰেজিষ্ট্ৰেশ্যন ইউজিং আধাৰ বেছড। সো দোস্ত আহক মই ষ্টেপ বাই ষ্টেপ কি কি কৰিব লাগে মই দেখাই আছোঁ। এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতে আমাক কিছুমান ডকুমেণ্টছৰ দৰকাৰ হ'ব। সেই ডকুমেণ্টছবোৰ মই স্ক্ৰীনত শ্বেয়াৰ কৰিছোঁ। সো এই ডকুমেণ্টছবোৰ আমি ফিল আপ কৰাৰ সময়ত ফটাফট আমি আপলোড কৰিব পাৰিম। সো এই ডকুমেণ্টছবোৰ আমাৰ হৈ যোৱাৰ পিছত আমি নেক্সট ৱেব পেজলৈ যাম। সো আমি এতিয়া এটা ব্ৰাউজাৰ খুলি গুগল ক্ৰোম খুলি RTPS ৱেবছাইটত যাম। সেই ৱেবছাইটৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। তো RTPS ৱেবছাইটত গৈ আপোনালোকে টপ ৰাইটত আপুনি দেখা পাব লগইন আৰু ৰেজিষ্টাৰ। তো ফাৰ্ষ্ট টাইম যদি আপোনালোকে এই ৱেবছাইটটোত আহিছে, চ' আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব। তো আপোনালোকে সেই লগইন ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছতে আৰু এখন স্ক্ৰীন আহিব। তো তাতে আপোনালোকে তলৰ ফালে দেখা পাব ৰেজিষ্ট্ৰেশ্যন। চ' সেই ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে আৰু এখন স্ক্ৰীন আহিব। আমি ইয়াত আমাৰ ফুল নেম, ইমেইল ID, মোবাইল নম্বৰ আৰু এটা পাছৱৰ্ড নিজে ছেট কৰি দিম। তাৰপিছত ষ্টেটটো ছিলেক্ট কৰি দিম। তাৰপিছত কেপচাটো আমি লিখি দিম। তাৰপিছত আমি এইটো ছাবমিট কৰি দিম। ছাবমিট কৰাৰ লগে লগে আমাৰ মোবাইল নম্বৰ আৰু ইমেইল IDলৈ এটা OTP যাব। তো সেই OTPবোৰ দিয়াৰ পিছত আমি ফুল্লি ৰেজিষ্টাৰ্ড হৈ যাম। আকৌ আমি RTPS ৱেবছাইটৰ হোম পেজলৈ যাম। তাত আমি লগইন ৰেজিষ্টাৰ তাতে ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এই পেজটো আহিব। তাতে আমি লগইন ID যোনটো আমাৰ মোবাইল নম্বৰ আৰু আমি যোনটো পাছৱৰ্ড ছেট কৰিছোঁ, তাৰপিছত পাছৱৰ্ডটো দিম আৰু কেপচাটো দি আমি লগইনত ক্লিক কৰি দিম। লগইনত ক্লিক কৰাৰ লগে লগে আমি আৰু এটা নতুন ৱেব পেজত গুচি যাম। নেক্সট আমি এপ্লাই ফৰ ছাৰ্ভিচেছ, তাৰপিছত ভিউ অল এভেইলেবল ছাৰ্ভিচেছ, তাৰপিছত আমি 6 নম্বৰ টেবলৈ যাম, য'ত ৰেজিষ্ট্ৰেশ্যন ইউজিং আধাৰ বেছড অপশ্যনটো থাকিব। এইটো যোনটো মই দেখাই দিছোঁ। চ' এই ৰেজিষ্ট্ৰেশ্যন ইউজিং আধাৰ বেছডত আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে আমি আৰু এটা পেজ খোল খাব। এতিয়া ইয়াতে আমি এটাকৈ আমাৰ যোনটো ইনষ্ট্ৰাকশ্যন আছে সেইবোৰ পঢ়ি ল'ম। পঢ়ি লৈ তলফালে আমি ডাটাবোৰ ফিল আপ কৰিব লাগিব। চ' ইয়াতে যেনেকৈ আধাৰ, ষ্টেট, ফুল নেম, তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ, তাৰপিছত আমাৰ যদি অফলাইন আমাৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে অফলাইন, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ডেট অফ ৰেজিষ্ট্ৰেশ্যন, গেট অল্ড ডাটাত আপোনালোকে ক্লিক কৰিব নালাগে। নেক্সট টাইপ অফ ৰেজিষ্ট্ৰেশ্যন, যদি আপোনালোকৰ অলৰেডি আধাৰ কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে অফলাইন, তো আমি ডিজিটাইজ কৰিব লাগিব। তো আমি ডিজিটাইজটো ক্লিক কৰিম। নেক্সট আমাৰ থাকিব এপ্লিকেণ্ট নেম, তাৰপিছত জেণ্ডাৰ, তাৰপিছত মোবাইল নম্বৰ, তাৰপিছত ইমেইল ID, তাৰপিছত ফাদাৰ্ছ নেম, তাৰপিছত জেণ্ডাৰ, তাৰপিছত পাছপৰ্ট চাইজ ফটোটো আপলোড কৰিব লাগিব। তাৰপিছত ফাদাৰ্ছ নেম, তাৰপিছত ডেট অফ বাৰ্থ, মাদাৰ্ছ নেম, আৰু যদি হাজবেণ্ড আছে ফিমেলৰ কাৰণে হাজবেণ্ড নেম, এক্স ছাৰ্ভিচমেন হয় নে নহয়, ৰিলিজিয়ন, কণ্টেক্ট নম্বৰ, কাষ্ট, মেৰিটেল ষ্টেটাছ, ইমেইল ID, অকুপেশ্যন, যদি ষ্টুডেণ্ট হয় ষ্টুডেণ্ট দিব, যদি আনএমপ্লয়ড হয় আনএমপ্লয়ড দিব। তাৰপিছত ইউনিক আইডেণ্টিফিকেশ্যন টাইপ, ড্ৰাইভিং লাইচেঞ্চ, পাছপৰ্ট, ভোটাৰ ID, আৰু তাৰপিছত সেই ইউনিক আইডেণ্টিফিকেশ্যন নম্বৰটো দিব। তাৰপিছত প্ৰমিনেণ্ট আইডেণ্টিফিকেশ্যন মাৰ্ক, তাৰপিছত হাইট, ৱেইট, আইচাইট, চেষ্ট, পাৰ্চন উইথ ডিচেবিলিটি, হায়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন,
তাৰপিছত এক্সামিনেশ্যন পাছ, মেজৰ ছাবজেক্ট আদাৰ ছাবজেক্ট, বৰ্ড, ইউনিভাৰ্চিটি, ইনষ্টিটিউশ্যন, ডেট অফ পাছ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ, পাৰ্চেণ্টেজ মাৰ্ক, ক্লাছ ডিভিজন। তাৰপিছত তলত যদি আপোনালোকে কিবা ডিপ্ল'মা কৰিছে তেতিয়াহ'লে চাৰ্টিফিকেট, নেম ইছ্যুড বাই আৰু ডিউৰেশ্যনটো আৰু ডেট অফ পাছিংটো। তাৰপিছত যদি কিবা ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে সেইটো আপোনালোকে ইয়াতে দিব পাৰিব। আৰু কাৰেণ্ট এমপ্লয়মেণ্ট ষ্টেটাছ, যদি একো নাই আনএমপ্লয়ড। তো নেক্সট তলত টোটেল এক্সপিৰিয়েঞ্চ, তাৰপিছত তলত থাকিব আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ, তাৰপিছত আকৌ কমিউনিকেশ্যন এড্ৰেছ, তো জব প্ৰিফাৰেঞ্চ, কি স্কিল, আপোনাৰ কি স্কিল আছে, লেংগুৱেজ যি আছে সেইটো ইংলিছ হওক হেৰি হওক, প্লাছ বাটনটো আছে ইয়াতে, প্লাছটোত ক্লিক কৰিলে আৰু নেক্সট লেংগুৱেজটো দিব পাৰিব। তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ নামটো, তাৰপিছত ইয়াতে ডিক্লেৰেশ্যনটো টিক কৰিব, তাৰপিছত ছিগনেচাৰটো আপোনাৰ দি দিব। ছিগনেচাৰটো দি আপোনালোকে এই যোনটো কোড আছে সেইটো কোডটো দিব, দি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যোনটো আধাৰ লগত লিংক থকা মোবাইল নম্বৰ আছে তালৈ এটা OTP যাব। সেই OTPটো আপোনালোকে ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ আৰু এখন যোনটো প্ৰিভিউ এটা আহি, প্ৰিভিউত আপোনালোকে যিখিনি ডাটা ফিল আপ কৰিছে সেইবোৰ ডাটা আপোনালোকে পাই যাব। তো আপোনালোকে কাইণ্ডলি এবাৰ চবখিনি ডাটা ফাৰ্ষ্টৰ পৰা লাষ্টলৈ ভেৰিফাই কৰি ল'ব। চ' ভেৰিফাই কৰাৰ পিছত আপোনালোকে তলফালে গ'লে এটা এটেচ এনেক্সাৰ বুলি পাব। তো এটেচ এনেক্সাৰত আপোনালোকে ক্লিক কৰি দিব। এটেচ এনেক্সাৰত ক্লিক কৰি দিয়াৰ লগে লগে এটা নতুন টেব খোল খাব। তাতে আপোনালোকে পাব যেনেকুৱা এক্সিষ্টিং ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এখন ফাইল, তাৰপিছত প্ৰুফ অফ ৰেজিষ্ট্ৰেশ্যন, পাছপৰ্ট হওক বা ভোটাৰ ID হওক, ড্ৰাইভিং লাইচেঞ্চ হওক সেইটো দিব। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট, য'ত মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট ফ্ৰম ক্লাছ 10 টু অনৱাৰ্ডছ যিমান হাইষ্ট আপোনাৰ কোৱালিফিকেশ্যন। তাৰপিছত এজ প্ৰুফ, আধাৰ কাৰ্ড, তাৰপিছত ডিপ্ল'মা কিবা চাৰ্টিফিকেট থাকিলে সেইটো। তাৰপিছত আৰু যদি কাষ্ট চাৰ্টিফিকেট আৰু EWS চাৰ্টিফিকেট থাকে সেইটো এটা অপশ্যন আহিলে সেইটো আপোনালোকে দি দিব। দি আপোনালোকে ছেভ এনেক্সাৰত ক্লিক কৰিব। ছেভ এনেক্সাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডাটাটো ছাবমিট হৈ যাব। চ' ডাটা ছাবমিট হোৱাৰ লগে লগে আপোনালোকৰ এটা PDF ফাইল এটা খোল খাব, যোনটো কি আপোনালোকৰ ফাইনেল ডিজিটেল ৰেজিষ্ট্ৰেশ্যন কাৰ্ড হ'ব। চ' বন্ধু বান্ধৱীসকল, যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিছে আপোনালোকে চবখিনি ডকুমেণ্টছ এৰেঞ্জ কৰি তাৰপিছত এপ্লাই কৰিব। উইদিন 20 মিনিটছ আপোনালোকৰ এপ্লাই হৈ যাব। চ' এই ভিডিঅ'টো যদি আপোনালোকে ভাবিছে ইউজফুল হয় তো আপোনালোকৰ নিজৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰিব। আৰু মোৰ ভিডিঅ'টো অগৰ লাইক কৰা নাই লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিব। মই নতুন ভিডিঅ'লৈ আকৌ আহিম। টিল দেন, গুড বাই।